75 সংখ্যক স্বাধীনতা দিবস সমাগত। স্বাধীনতা দিবসক লৈ তৎপৰ হৈ পৰিছে অসম আৰক্ষী। সমান্তৰালকৈ বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ আৰক্ষীয়ে স্বাধীনতা দিবসক লৈ তৎপৰ হৈ পৰিছে। স্বাধীনতা দিবসৰ সময়ত যাতে দুৰ্বৃত্তই কোটাঘাট সংঘটিত কৰিব নোৱাৰে তাৰ বাবে আৰক্ষীৰ এই অভিযান। মানিকপুৰ ৰাষ্ট্ৰীয় ঘাইপথত বাহনসমূহ ৰখাই তন্ন তন্নকৈ তালাচী চলাইছে আৰক্ষীয়ে। প্ৰতিটো বাহন খুলি আৰক্ষীয়ে তালাচী চলোৱা পৰিলক্ষিত হয়। বাহনসমূহৰ লগতে মটৰচাইকেল চালকৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলায়। নথি পত্ৰ নথকা নাইবা হেলমেট পৰিধান নকৰা মটৰচাইকেলৰ গৰাকীক জৰিমনা বিহিছে আৰক্ষীয়ে। আপোনালোকে সকলোৱে জানে যে 15 আগষ্ট আহি আছে আৰু এইবাৰ হৈ আছে আজাদী কা অমৃত মহোৎসৱ, 75 ইয়াৰ্ছ কমপ্লিট হৈ আছে। তো তাৰ কাৰণে ঘৰে ঘৰে তিৰংগা যিটো প্ৰগ্ৰাম আছে, যাতে সকলোৱে নিজৰ ঘৰত পতাকা উত্তোলন কৰিব পাৰে, তেওঁলোকৰ নিৰাপত্তাৰ স্বাৰ্থত আমি আন বছৰৰ দৰে এইবছৰো চেকিংটো আমি কৰি আছোঁ আৰু অধিক কটকটীয়াকৈ কৰা হৈছে। নাই, চেকিং আমাৰ চলি আছে, এতিয়ালৈকে তেনেকুৱা আপত্তিজনক কোনো ধৰণৰ তেনেকুৱা একো পোৱা নাই আৰু চেকিং চলি থাকিব আমাৰ। হাঁ, যিবিলাকে MV এক্টৰ ৰুল ভায়োলেট কৰি আছে, কোনোবাই চাপ'জ হেলমেট পিন্ধা নাই, তেওঁলোকৰ এগেইনষ্টত মানে আমি ব্যৱস্থা লৈ আছোঁ, হয় নন এফআইআৰ কেছ দি আছোঁ, নহ'লে ফাইন কাটি আছোঁ। নাই, এইটোতো চলি থাকিব, স্পেচিয়েলি এতিয়া 15 আগষ্ট আছে, তাৰ কাৰণেতো চলিবই আৰু নৰ্মেলিও আমাৰ চলি থাকে। তো এইটো আগে পিছে চলি আহিছে, এতিয়াও চলি থাকে। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।